Hello everyone. আজি আমাৰ ইণ্ডিয়ান ষ্টেট টপিকৰ পাৰ্ট 3 ভিডিঅ'টো লৈ আহিছো। যোৱা কেইদিনমান ধৰি মই ভিডিঅ' আপলোড কৰিব পৰা নাই, সেইটোতো খুবেই বেয়া আছিল। আজি আমাৰ ইণ্ডিয়ান ষ্টেট টপিকৰ যিবিলাক কুৱেশ্যন মষ্টলি ৰিপিটেড হৈয়ে থাকে প্ৰতিটো এক্সামতে, আৰু এইবিলাক কুৱেশ্যন কৰিলে আপুনি নিশ্চয় কমন পাবই। তো যিটো কুৱেশ্যন মই যোৱা পাৰ্ট 2 ভিডিঅ'ত আপোনালোকক কমেণ্টত জনাবলৈ কৈছো, সেই কুৱেশ্যনটোৰ এনচাৰ আজি মই দিম। এই কুৱেশ্যনটো আছিল, Burmese is the official language of which neighboring country of India? ভারতের কোন কোন চুবুৰীয়া দেশৰ চৰকাৰী ভাষা বাৰ্মিজ, যেটা SSC GD 23 জানুৱাৰী 4 2020 আহিছিল। ইয়াৰ আনসারটো হৈছে ম্যানমাৰ। নেক্সট কোয়েশ্চন, শিমলা is the capital of which Indian state? ভারতীয় কোন কোন ৰাজ্যৰ ৰাজধানী শিমলা? ইয়াৰ আনসারটো হৈছে হিমাচল প্ৰদেশ, যেটা SSC CHSL 2017 আহি গৈছিল। নেক্সট কোয়েশ্চন, which capital is Patna? পাটনা কাৰ ৰাজধানী? ইয়াৰ আনসারটো হৈছে বিহাৰ, যেটা SSC CHSL 2017 আহি গৈছিল। নেক্সট কোয়েশ্চন, what is the new capital of Andhra Pradesh? Andhra Pradeshৰ নতুন ৰাজধানী কি? ইয়াৰ আনসারটো হৈছে আমৰাৱতী, যেটা RRB গ্ৰুপ ডি 2018 আৰু NTPC 2016 আহি গৈছিল। নেক্সট কোয়েশ্চন, Port Blair is the capital of which state? Port Blair কোনখন ৰাজ্যৰ ৰাজধানী? ইয়াৰ আনসার হৈছে আন্দামান আৰু নিকোবৰ, যেটা SSC CHSL UPSSSC বিজ্ঞান ভৱন ৰাজশাহী 2018 অলৰেডি আহি গৈছিল। নেক্সট কোয়েশ্চন, which capital is সিলভাসা? কার রাজধানী সিলভাসা? এর আনসারটা হচ্ছে দাদরা এন্ড নগর হাভেলি, যেটা SSC CHSL 2017 2019 RRB NTPC 2021 RBI আহি গৈছে। হ্যালো ভিউয়ার্স, এইবিলাক কোয়েশ্চন মোস্টলি ৰিপিটেড হৈ থাকে, সো আপোনালোকে যদি ভিডিঅ' বিলাক চাই নিশ্চয় কমন পাব। আৰু মোৰ পাৰ্ট 1 আৰু পাৰ্ট 2 ভিডিঅ' যিসকলে দেখা নাই, কমেন্ট ডিসক্রিপশনে আপোনালোকে পাই যাব, আৰু কমেন্টত জনাব কি কোন টপিকৰ ওপৰত আপোনালোকে ভিডিঅ' চাব বিচাৰে, মই নিশ্চয় লৈ আহিম। Next question, in which year Telangana became the 29th state of India after the recognition of the state of Andhra Pradesh? আন্ধ্ৰ প্ৰদেশ ৰাজ্যৰ পুনৰ্গঠনৰ পিছত কোন বছৰত তেলেংগানা ভাৰতৰ 29 সংখ্যক ৰাজ্য হিচাপে পৰিগণিত হয়? ইয়াৰ আনসারটো হৈছে in the year of 2014, 2014 পৰিগণিত হৈছিল। এইটো কোয়েশ্চন SSC CHSL 2021 আহি গৈছে। নেক্সট কোয়েশ্চন, which Indian state is known as প্ৰাগজ্যোতিষ? ভাৰতৰ কোনখন ৰাজ্য প্ৰাগজ্যোতিষ বুলি জনা যায়? অৱশ্যই আমাৰ অসমৰ সকলোৱে জানে ইয়াৰ আনসারটো, যেটা আনসার হৈছে আসাম, যেটা SSC CHSL 2021 আহি গৈছে। নেক্সট কোয়েশ্চন, রায়পুর is the capital of which Indian state? ভারতীয় কোনখন ৰাজ্যৰ ৰাজধানী ৰায়পুৰ? এর আনসারটা হৈছে ছত্তীশগড়, যেটা SSC CHSL 2017 আহি গৈছে। নেক্সট কোয়েশ্চন, রাঁচি is the capital of which Indian state? রাঁচি কোনখন ভারতীয় ৰাজ্যৰ ৰাজধানী? এর আনসারটা হৈছে ঝাড়খণ্ড, যেটা SSC CHSL 2017 RRB গ্ৰুপ ডি 2018 RP Constable 2009 আহি গৈছে। নেক্সট কোয়েশ্চন, which is the southernmost part of Lakshadweep group? লাক্ষাদ্বীপ গোটৰ আটাইতকৈ দক্ষিণ অংশ কোনটো? ইয়াৰ আনসারটো হৈছে মিনিকয় আইল্যান্ড, যেটা SSC GD 2019 আহি গৈছে। নেক্সট কোয়েশ্চন, what is the total area of Goa state? গোৱা ৰাজ্যৰ মুঠ মাটিকালি কিমান? ইয়াৰ আনসারটো হৈছে 3702 স্কয়ার কিলোমিটার, যেটা SSC CPO 2020 আহি গৈছে। নেক্সট কোয়েশ্চন, what is the area of Gujarat? গুজৰাটৰ এলেকা কিমান? এৰিয়াটো কিমান? ইয়াৰ আনসারটো হৈছে 1,96,024 স্কয়ার কিলোমিটার, যেটা RRB গ্ৰুপ ডি 2018 আহি গৈছে। মোৰ সাউন্ডটো অলপ বেয়া হ'ব পাৰে, মোৰ শৰীৰটো খুবেই বেয়া, আপোনালোকে মনত ল'ব। নেক্সট কোয়েশ্চন, what is the total geographical area of Bihar state? বিহাৰ ৰাজ্যৰ মুঠ ভৌগোলিক আয়তন কিমান? ইয়াৰ আনসারটো হৈছে 94,163 স্কয়ার কিলোমিটার, যেটা RRB গ্ৰুপ ডি 2018 আহি গৈছে। নেক্সট কোয়েশ্চন, Rameswaram city is in which state? রামেশ্বরম শহর কোন কোন রাজ্যত? এর আনসারটা হচ্ছে তামিলনাড়ু, যেটা SSC JE 2017 আহি গৈছে। নেক্সট কোয়েশ্চন, which Indian state shares its border with maximum number of states? কোন কোন ভারতীয় ৰাজ্যই সৰ্বাধিক সংখ্যক ৰাজ্যৰ সৈতে নিজৰ সীমা ভাগ কৰে? এর আনসারটা হচ্ছে উত্তৰ প্ৰদেশ,
যেটা RRB Group D 2018 আহি গৈছে। নেক্সট কোৱেশ্চন, হোৱাট ইজ দ্য কেপিটেল অফ মিজোৰাম? মিজোৰামৰ ৰাজধানী কি? ইয়াৰ আনসাৰটো হৈছে এজৱাৰ। যেটা RRB NTPC 2016 আহি গৈছে। নেক্সট কোৱেশ্চন, which state was created in the year of 2014? 2014 চনত কোনখন ৰাজ্যৰ সৃষ্টি হৈছিল? তো ইয়াৰ আনসাৰ হৈছে তেলেংগানা। RRB NTPC 2017 আহি গৈছে। নেক্সট কোৱেশ্চন, দিছপুৰ is the capital of which Indian state? ভাৰতীয় কোনখন ৰাজ্যৰ ৰাজধানী দিছপুৰ? ইয়াৰ আনসাৰটো হৈছে আসাম। যে RRB Group D 2018 আহি গৈছে। Next question, which is the capital of Haryana and Punjab? Haryana আৰু পাঞ্জাবৰ ৰাজধানী কোনখন? ইয়াৰ আনসাৰটো হৈছে চণ্ডীগড়। এইটো MP মধ্যপ্ৰদেশ কনষ্টেবলৰ যেটা এক্সাম হয় 2017 আহি গৈছে। নেক্সট কোৱেশ্চন, what is the capital of Meghalaya? মেঘালয়ৰ ৰাজধানী কি? ইয়াৰ আনসাৰটো হৈছে শিলং। এটা LIC বেংকিং এক্সামত আহি গৈছে 2015। নেক্সট কোৱেশ্চন, which are the neighboring states of Kerala? কেৰালাৰ চুবুৰীয়া ৰাজ্য কোনবোৰ? ইয়াৰ আনসারটো হচ্ছে কর্ণাটকা এন্ড তামিলনাডু। যেটা সিটেট ফেব্রুয়ারি 2015 আহি গৈছে। নেক্সট কোৱেশ্চন, হাউ মেনি স্টেটস আর দেয়ার ইন ইন্ডিয়া? ভারতত কিমানখন ৰাজ্য আছে? ইয়াৰ আনসারটো হচ্ছে 28, যেটা সিটেট 2021 SSC CHSL 2017 আহি গৈছে। নেক্সট কোৱেশ্চন, which is the largest state of India? ভারতত সর্ববৃহৎ রাজ্য কোনখন? ইয়াৰ আনসারটো হৈছে ৰাজস্থান। যেটা বহুত কেইটা এক্সামতে মোস্টলি রিপিটেড হয়ে আছে। UTET, SSC GD, RRB, SSC MTS আহি আছে প্রায়। আজি আমার লাস্ট কোয়েশ্চন রয়েছে, মাহে is the smallest district of India is located in which state? মাহে ভারতের আটাইতকৈ সৰু জিলা কোন ৰাজ্যত অৱস্থিত? এর আনসারটা হচ্ছে পন্ডিচেরি। যেটা IBPS, RRB, ক্লেট মেন্স 2018 আহি গৈছে। তো ইণ্ডিয়ান স্টেটস টপিকৰ এইবিলাকে ভিডিঅ আছিল লৈ আহিছো। নেক্সট ভিডিঅ'ত মই নিশ্চয় বেলেগ কিবা টপিক এটা লৈ আহিম। তো আপোনালোকে মোৰ চেনেলৰ ভিডিঅ'বিলাক চাই থাকিব। আশা কৰোঁ আপোনাৰ বহুতে হেল্প হ'ব পৰীক্ষাৰ কাৰণে। আৰু এইবিলাক কুৱেশ্যন মোষ্টলি ৰিপিটেড হৈয়ে থাকে। তো আজিৰ কাৰণে ইমানেই আছিল। থেংক ইউ, টাটা এণ্ড বাই বাই।